নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আশা কৰিছো আপোনালোক কুশলে আছে। আজি মই আপোনালোকৰ মাজলৈ এটি নতুন ৰেচিপি লৈ আহিছো। টেস্টি ৰেচিপিটো হৈছে আলুৰ চাট। গৰমৰ দিনত খাবলৈ খুবেই টেস্টি হয়, মুখৰোচক এবিধ খাদ্য। আশা কৰিছো আপোনালোকে মোৰ ভিডিঅ'টি চাব। আমাক লাগিব সিজাই লোৱা আলু কেইটামান, তেতেলী টেঙা, জ্বলা গুড়ি, চাট মছলা, নেমু, ধনিয়া, কেঁচা জলকীয়া আৰু পিঁয়াজ। মই প্ৰথমতে সিজাই লোৱা আলুকেইটাৰ বাকলিবোৰ গুচাই লৈ জোখ অনুসৰি স্লাইডকৈ কাটি লৈছোঁ। এয়া আপোনালোকে ভালদৰে চাই ল'ব। পিঁয়াজখিনিও এনেদৰে কাটিছোঁ। কেঁচা জ্বলা আৰু ধনিয়া পাতখিনিও কাটি লৈছোঁ। এতিয়া মই কাটি লোৱা পিঁয়াজ, জ্বলা, ধনিয়া পাতখিনি আলুৰ লগত দি দিছোঁ। নেমুৰ ৰস অকণ চেপি দিছোঁ আৰু জোখমতে নিমখ, চাট মছলা, সৰিয়হ তেল, ৰঙা জ্বলা গুড়ি, জিৰা গুড়ি, তেতেলী ৰস সকলোখিনি ইয়াতে দি এড কৰিছোঁ। সেয়া আপোনালোকে ভালকৈ চালে নিশ্চয় গম পাব। এতিয়া চামুচ এখনৰে এনেদৰে লাহে লাহে লৰাই দিছোঁ। বিৰাটেই টেষ্টি হৈছে, সুগন্ধযুক্ত আলু চাট মোৰ ৰেডি হৈ গ'ল। আপোনালোকে নিজৰ সোৱাদৰ বাবে ইয়াতে মিক্সাৰো এড কৰিব পাৰে। মই ইয়াতে 2 চামুচমান মিক্সাৰো এড কৰি দিছোঁ। এয়া মোৰ টেষ্টি আলু চাট ৰেডি হৈ গৈছে। আপোনালোকেও বনাই খাই চাবচোন আৰু খাই কেনে পালে মোক জনাবলৈ নাপাহৰিব কমেণ্ট বক্সত। আজিলৈ আহিছোঁ, আগলৈ নতুন ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম। ধন্যবাদ।